লখিমপুৰ জিলাৰ যুটীয়া স্বাস্থ্য সঞ্চালকালয়ৰ কাৰ্যালয়ৰ প্ৰেক্ষাগৃহত জিলাখনৰ যুটীয়া স্বাস্থ্য সেৱা সঞ্চালক ডাক্তৰ জগদীশ গোস্বামীয়ে শুকুৰবাৰে জিলা পৰ্যায়ত স্বাস্থ্য বিষয়া এএনএম আশাকৰ্মী আৰু ৰাইজৰ উপস্থিতিত কোভিড টীকাকৰণৰ অমৃত মহোৎসৱ আৰু বিশেষ ডায়েৰিয়া নিয়ন্ত্ৰণ প্ৰকল্পৰ শুভাৰম্ভণি কৰে। দেশৰ স্বাধীনতাৰ 75 বছৰ সম্পূৰ্ণ হোৱাৰ লগত সংগতি ৰাখি আৰম্ভ হোৱা কোভিড টীকাকৰণৰ অমৃত মহোৎসৱৰ জৰিয়তে আগন্তুক 75 দিনলৈ 18ৰ পৰা 59 বছৰ বয়সৰ ব্যক্তিক বিনামূলীয়াকৈ চৰকাৰী কেন্দ্ৰত কোভিডৰ তৃতীয় পালি ভেকচিন প্ৰদান কৰা হ'ব। লখিমপুৰ জিলাত বৰ্তমান সময়লৈ 23,385 জনক কোভিডৰ তৃতীয় পালি ভেকচিন প্ৰদান কৰা হৈছে। আনহাতে সমগ্ৰ অসমৰ লগতে লখিমপুৰ জিলাত বিশেষ ডায়েৰিয়া নিয়ন্ত্ৰণ প্ৰকল্প 15 জুলাইৰ পৰা 29 জুলাইলৈ চলিব। বিশেষ ডায়েৰিয়া নিয়ন্ত্ৰণ প্ৰকল্পৰ উদ্দেশ্য হ'ল ডায়েৰিয়াৰ বাবে যাতে কোনো শিশুৰ মৃত্যু নহয় তাক নিশ্চিত কৰাটো। এই সময়ত উপস্বাস্থ্য কেন্দ্ৰসমূহত ORS আৰু জিংক কৰ্ণাৰ প্ৰস্তুতৰ লগতে স্বাস্থ্যকৰ্মীসকলে ঘৰে ঘৰে গৈ বিনামূলীয়াকৈ ORS আৰু জিংক টেবলেট বিতৰণ কৰাৰ লগতে ডায়েৰিয়া প্ৰতিৰোধ সম্পৰ্কে ৰাইজক সজাগ কৰিবলৈ আহ্বান জনায়। অনুষ্ঠানৰ শেষত লখিমপুৰ জিলাৰ অতিৰিক্ত উপায়ুক্ত গীতালী দুৱৰাই বিশেষ ডায়েৰিয়া নিয়ন্ত্ৰণৰ বাবে ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযান লখিমপুৰে প্ৰস্তুত কৰা সজাগতামূলক বাহনখন সেউজীয়া পতাকা জোকাৰি মুকলি কৰে। আমি বিশেষ ডায়েৰিয়া নিয়ন্ত্ৰণ কক্ষে আৰম্ভ কৰিছোঁ লখিমপুৰ ডিষ্ট্ৰিক্টত, এণ্টায়াৰ অসমৰ লগতে মিলি। এণ্ড এইটো হ'ল কক্ষেটো 15 জুলাইৰ পৰা 29 জুলাইলৈকে হৈছে। ইয়াৰ মেইন এইম হৈছে মানে আমি ডায়েৰিয়েল ডেটটো কমাব লাগে 0 to 5 years which is a very known cause হয়, বহুত ইম্পৰ্টেণ্ট কজ হয় যোনটো আমি ৰিডিউচ কৰিব বিচাৰিছোঁ। আৰু ইয়াৰ বিশেষ ইম্পৰ্টেঞ্চ হৈছে আমি ORS আৰু জিংক, যোনটো ইটছ এ গভৰ্ণমেণ্ট চাপ্লাই, ইটছ এভেইলেবল ইন অল দ্য ব্লক PSCs, এভৰি পেৰিফেৰেল লেভেললৈকে আছে। আৰু ইয়াতে আমি আশা বাইদেউহঁতকো তেওঁলোককো আমি একদম নিজৰববীয়াকৈ তেওঁলোকক হেল্প কৰিবলৈ আমি আগবাঢ়ি আহিছোঁ। এণ্ড দে আৰ গয়িং টু ডু অল দেয়াৰ ডিউটিজ, এণ্ড সদায় কৰিয়েই আহিছোঁ আমি এই ফৰ্টনাইটটো। চ' এইবাৰো আমি ভাবিছোঁ উইল ডু ইট। আৰু ইয়াৰ লগতে আমি আজি অৰিয়েণ্টেশ্যন প্ৰগ্ৰেম এটাও কৰিলোঁ, এণ্ড আই থিংক দিছ ফৰ্টনাইট উইল বি ভেৰি ছাকচেছফুল। লখিমপুৰৰ পৰা ৰাহানুদ্দিন আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।